সেই গাঁৱৰ ঘৰটো এতিয়া ভূত বাংলাত পৰিণত হৈছে বুলি তেওঁৰ মা আছিল ৰবা নলী মানুহবিলাক মঙলদৈ গুচি গৈছে সেইবিলাক ঘৰকেইটাহে ভাঙি ছিঙি পৰি আছে তাৰ কাৰণে পুৰা গাঁৱৰ মানুহবিলাক এইবিলাক চব একত্ৰিত কৰিছে এইবিলাক আৰু বৰ্তমান পুৰা জুই চুই জ্বলি গ'ল আৰু মানে তেওঁৰ আত্মা থকা বুলি কয় বহুতে ইয়াতে কিবা কন্দা বা হাঁহা বা কিবা এটা এইটো কিবা আহিছে নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু আৱাৰ চেনেল অবুলু। নমস্কাৰ, কেনে খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ খবৰ বহুত বেছিয়ে ভাল। আৰু আজিৰ ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ হ'ব, বেলেগ মানে আজি অকণমান ভয়ানক আৰু বেলেগ ধৰণৰ হ'ব। কাৰণ আমি এতিয়া চাওক, মই ক'ত আছোঁ, একদম জংঘলৰ মাজত। কাৰণ আজি আমি গৈছোঁ মানে আমাৰ গাঁৱৰ ঘৰত, আৰু আমাৰ গাঁৱৰ ঘৰখন আপোনালোকক দেখাই আছোঁ, যিটো আচল ঘৰ, যিখন গাঁৱত নেকি মই জন্মগ্ৰহণ কৰিছিলোঁ আৰু গাঁওখনৰ পৰা মই পঢ়া শুনা কৰিছিলোঁ। আৰু সেই গাঁওখনত আমাৰ এটা ঘৰ আছিলে, সৰুকৈ আমাৰ সেই পজা এটা আছিলে, কিন্তু সেই গাঁৱৰ ঘৰটো এতিয়া ভূত বাংলাত পৰিণত হৈছে বুলি আৰু মানে ওচৰৰ পাজৰৰ মানুহবিলাকে কয়। আৰু লগতে আইতায়ো বোলে যোৱাকালি এটা সপোন দেখা পাইছিলে, গতিকে মোৰো মানে বহুত বেছি ভয় লাগি আছে। আমি একদম আহি পালোঁ, এতিয়া আহি পাই আমি ডাইৰেক্ট আমাৰ ঘৰটোত যাম। মানে মই যোৱাকালি যিহেতু আইতাই সপোনো দেখা পাইছিলে আৰু বহুদিন মই ঘৰতো অহা নাছিলোঁ, আমাৰ মানে পুৰণা ঘৰখনৰ পৰিস্থিতি কি হৈ আছে বুলি আপোনালোককো দেখাওঁ। মানে বহুত বেছি ভয়ানক, তাতে বোলে কোনো মানুহ নাযায় আজিকালি, ঘৰটো সেনেকৈয়ে পৰি আছে, আধা ভাঙি গৈছে, কোনোবাই কিবা লৈ গৈছে, গোটেই দৰ্জা খিৰিকী এনেকৈ ভাঙা হৈ আছে। মানে গোটেই পৰিৱেশটো দেখাই আছোঁ আপোনাক, দেখা পালে বেয়াও লাগে আৰু বেয়া লগাতকৈও বেছিকৈ ভয় লাগে মানে। আৰু এতিয়া বাঁহৰ তলৰ মাজে মাজে গৈ আছোঁ, শ্ৰীমতী পলুৱা, পলুৱা তুমি যেনেকৈ পলাইছা, তুমি যেনেকৈ পলাইছা, ভূতেও তোমাক দেখি পলাব। আজিৰ এই ভিডিঅ'টোত আপোনালোকে গম পাব আমি মামাহঁতৰ ঘৰখন কিয় এৰি থৈ আহিছিলোঁ আৰু অকলে আইতাক আমি আনি কিনে টাউনত কিয় ৰাখিলোঁ, এই গোটেইখিনি ৰহস্য আজি গম পাব। গাঁৱৰ মানুহবোৰে কৈ থাকে আজিকালি সেই ঘৰটোত বোলে কোনো মানুহ নাযায়, কাৰণ সেই ঘৰটো ভূত বাংলা বুলি কয়, তাতে হেনো ভূত থাকে। আৰু সেই ভূতৰে পম খেদি আমি দুয়ো আজি সেই গাঁৱৰ ঘৰটোলৈ যাব ওলাইছোঁ, আৰু লগতে আপোনালোককো দেখাম। ভয়ো লাগি আছে দিয়কচোন অলপমান, যদিও মানে আৰু সৰুতে খেলা ধূলা কৰি এইবিলাকত পাৰ কৰিছিলোঁ, কিন্তু আজি বহুত বেছি ভয়ো লাগিছে। বলকচোন চাওঁ, আমি আহিলোঁ এওঁলোকৰ গাঁৱৰ ঘৰত, মানে মোৰ শহুৰৰ আচল গাঁও মানে আচল ঘৰত। আৰু এয়া চাওক, অহাৰ লগে লগে পুৰা বাচ্চা পাৰ্টি দৌৰি আহিছে, মানে এওঁলোকে আমাৰ ভিডিঅ' চাই বোলে ভাল লাগে এনেকে। আমি ভূত আজি সন্ধানত আহিছো সেইকাৰণে প্ৰথমতে আমাৰ যিটো মন্দিৰ আছিলে এই মন্দিৰটোত এটা সেৱা কৰি লৈছো, কাৰণ এই মন্দিৰটোত সেৱা কৰোঁ কাৰণে এইটো বহুত পবিত্ৰ পুখুৰী হয়, আমাৰ ৰাজহুৱা পুখুৰী। আৰু লগতে এই স্তম্ভটো যে দেখা পাইছে, এই স্তম্ভটো আমাৰ পুখুৰীটোৰ পৰাই মানে এটা সময়ত এইটো ইয়াৰ পৰা উঠাইছিল। আৰু যে ৰাস্তা দেখিছে এইটো এওঁ বোলে এদিন সপোনত দেখিছিল, কাৰণ এই সৰু কালত এইবোৰ ৰাস্তাতে মানে লেংটা হৈ ফুৰিছিল চাগে, সপোনত দেখা পাইছো, সপোনত দেখা পাইছা। মোৰ বহুত বেছি ভয় লাগি আছে, কাৰণ এতিয়া যাকে সুধিছো সকলোৱে কৈছে হয় বোলে, সেইটো কথা সঁচা হয়। আৰু এতিয়াও বোলে টিঙত শিল পৰে আৰু লগতে কিবা কিবি চাউণ্ড হয়, আৰু মানে গাঁৱৰ কোনো মানুহ মানে সেই এৰিয়াটোত নাযায়, আৰু ঘৰটো মানে পুৰা মানে ভাঙি ছিঙি একদম নোহোৱা হৈ আছে, কাৰণ পুৰা ভুটীয়া টাইপ হৈ আছে। মোৰ এদিন এওঁ বাৰু ফটো দেখাইছিলে, আৰু বহুত দিন আগতে আমি একেলগে আহিও পাইছিলো মাহঁতৰ লগত, মাহঁতেও কৈছে হয় বোলে এইটো ফুড হয়। আইনাহঁত ৰখি আছে, হেল্ল' হাই। এতে মানে এতিয়া আইতাহঁতকো লগ পালো। ও আইতা, তামোল চামোল খাইছা? খাইছো। কেনে, ভালনে? এ আছো আৰু, ভাল লাগে। এইটো আইতা আছে, একে লগ সখি সখি নেকি? আমি সখি সখি, সখি সখি, বহুত সৰুৰ পৰা সখি নে মাছতে সখি সখি, সৰুৰ পৰা সখি। আৰু ইয়াতে বোলে যি ভূত ওলাই কিবা গম পাইছা নেকি? ইয়াতে ওলাই ভূত? সেই ক'ৰবাত শিল মাৰিছিল নে কিবা কৈছিল বোলে? এইবিলাকত নহয়, আমি ভয়তে আমি বিচাৰি গৈছিলো, ভয়তে আহিছো ৰাতি ৰাতি। সঁচাই মাৰিছে নে? দেৱতা আছে, খুৰাপাকো আছে নেকি? নহয় নহয়, এতিয়া ঘৰৰ মানুহ মানুহবিলাক উঠি গৈছে নেকি? এইখিনিতে আছিল ভূতৰ বাঁহ, ভূতৰ বাঁহ আছিল, ৰবা নলী মানুহবিলাক মঙলদৈ গুঠি গৈছে সিহঁতো, হয় নেকি? এতিয়া আটাইও ঘৰকেইটাহে ভাঙি ছিঙি পৰি আছে।
কথা পাতিলো, ফুটৰ কথা পাতিলো আৰু বাহিৰৰ কথা পাতিলো, আৰু আইতা এটা বহুত ধুনীয়া ৰগ দিছে। কি কৈছে আইতা কওকচোন? মোৰ সখী, মই হাগুত আই থাকিম। বেলেগ দেখো আপোনালোকে এতিয়া গম পাইছেনে, এইখন গাঁৱৰ পৰা মই জন্ম হৈছো, সেইকাৰণে ধৰ মোৰ মানুহবোৰো সেইকাৰণে মানে আইতাহঁতৰ পৰা দেখি দেখিয়ে তুমি হব লাগিব ন। এইটো মানে আমাৰ ককাহঁতৰ ঘৰত যাম, আপোনালোকক যিটো কৈছিলো এতিয়া যাৰ কাৰণে পুৰা গাঁৱৰ মানুহবিলাক এইবিলাক চব একঠা কৰিছে, এইবিলাক সৰু সৰু ভাইটি আহিছে আৰু এওঁ পুৰা টৰ্চ চৰ্চ লৈ ৰেডি হৈছে। বদ্ৰতা কিবা বেছি ভয় লাগব নেকি? নালাগে, জংঘল বেছি আছে আৰু আমি এইবিলাক বনাই লৈছো, এইবিলাক বনাই লৈ পুৰা ভিতৰত গুচি যাম আৰু মানে। আৰু ইয়াতে দুটামান বনাই লওঁ, বনাই লওঁ কাৰণ আন্ধাৰটো গোটেই পৰিৱেশটো গোটেই যাই কিনে। আৰু মানে বৰদেউতাই কৈছে বেছি ভিতৰত যাব নালাগে, কাৰণ যিমানে ভিতৰত আছে মানে আজি মানে এতিয়া বৰ্তমান কোনো মানুহ ইমান ভিতৰত নাযায়, সেইকাৰণে ময়ো কৈছো ইমান ভিতৰত নাযাবা, ভালে ভালে কথা শুনিবা। আমি মানে বিচাৰি যাম ফুটটো আৰু আমাৰ ঘৰটো বিচাৰি যাম, গতিকে একদম পুৰা সকলো। এইটো আমাৰ দাদা হয়, ডাঙৰ দাদা, সকলোবোৰ লগ লাগি আৰু মোৰ বহুত বেছি ভয় লাগি আছে। তুমি আনি আৰু মানে এইবিলাক সকলো ঘৰৰে মানুহ, কাৰণ ইয়াতে কোৱা আছে যে ইয়াত বাহিৰা মানুহ সোমালেও বোলে মানে হেৰি কৰে, সেইকাৰণে পুৰা ইয়াৰে গাঁৱৰ ল'ৰা কিছুমান আছে আৰু বৰদেউতা পুৰা বৰদেউতাও আছে আৰু ইহঁত আছে চব মানে ল'ৰা লাঠি চাঠি লৈ প্ৰথম ধোঁৱাটো জ্বলাই লৈছোঁ, মানে পুৰা জ্বলাই লৈছোঁ, জ্বলা নাই এইবিলাক ফুটৰে কাৰবাৰ নেকি। আৰু এইবিলাক দেখা পাইছেনে আপোনালোকে, গৰুৰ হাৰ্ডি চাৰ্ডি আছে। মানে এই জাগাটোত আপোনালোকে দিনতো আহিবলৈ মানুহে বোলে ভয় কৰে, চাৰিওপিনে জংঘল হৈ থাকে আৰু বৰ্তমান পুৰা জুই চুই জ্বলি গ'ল আৰু এতিয়া বিচাৰি যাম। আ বৰদেউতা আহ জলদিয়া, আৰু ইফালে চাই আছোঁ মেইন ঘৰটো আপোনালোকক দেখাই আছোঁ, বহুত বেছি মানে ভয় লগা মানে। আ চবা চবা আহি থাক, আহি থাক, আহি থাক, এই আহি থাক, চব লাহে আহি থাক, কুৰ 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 কুৰ, এই চব চব আহি থাক, আহি থাক, মোক একলাই ফাঁচি নিদিবি কিন্তু, চব আহি আছা তো, আহি থাক, আহি থাক। আৰু একদম পুৰা এইবিলাক এনেকে বাঁহৰ মাজে মাজে গৈ ফালে, আৰু এইটো মস্ত যে খাল টাইপ আছে, ইয়াতে কি হাতী পুতিছিল, হাতী মৰা হাতী ইয়াতে বোলে পুতি দিছিল। অ হাতী মানে এই জাগাখিনিত আপোনালোকে ধন কুবেৰৰ জাগা বুলি কৈছিল আৰু। আৰে ভগৱান আছে, ফুটু আছে, আমি বিশ্বাস কৰিলে সকলো বস্তু আছে, বিশ্বাস নকৰিলে কোনো বস্তু নাই। আৰু একদম ভয় নকৰিবা, এইটো দেখিছানে, এইটো এইটো চোৱা, এইটো চোৱা, ভয় নহয় ভয় নহয়, বল বল আমি ঘৰটো চাব লাগিব এতিয়া। হা হেই কিয় শব্দ, খোৰা পাক নেকি? ইফালা ইফালা ইফালা, হা জাগা ভাল নহয়, আৰু নাযাওঁ নেকি, আৰু নাযাওঁ নেকি, এই কুকুৰেও ভুকছি, আৰু নাযাওঁ নেকি, আৰু এইটোৱে হ'ল সেই ঘৰটো, আপোনালোকক যিটো ঘৰৰ কথা কৈছিলো, আমাৰ আচল পুৰণা ঘৰটো নালাগে নে? কিন্তু বাৰু এবাৰ আপোনালোকক বাহিৰৰ পৰা দেখাই আছো এনেকে পুৰা আমাৰ ঘৰটো এতিয়া এনেকুৱা হৈ আছে, সেইকাৰণে ইয়াতে মানে কোনো মানুহ আহিবলৈ বহুত ভয় কৰে, আৰু এইবিলাক গ্লাছ শ্লাছ গোটেই এইবিলাক কিবা বস্তু পৰি আছে, কি হৈছিল মানে ইয়াতে কি কি দেখা পাইছিলো? আৰু ইপিনে এনেকে আহি পালো আমি, তাৰপিছত এইখন দৰ্জা খিৰিকী চব বন্ধ হৈ আছে, আৰু বৰদেউতা ইয়াতে যি
কিবা মানে শিল মাছ শিল বলে নহয়নে তেওঁলোকৰ ধৰ আগৰ পুৰণি মানুহবিলাক যিবিলাক এক্সপায়াৰী মানুহ তেওঁলোক কেতিয়াবা আহে কান্দি আছিল নে সৰু ল'ৰা ডাঙৰ ল'ৰা নাজানো কিন্তু কান্দি থকা নাপায় আৰু কিছুমানে নাপায় কান্দা শুনা পাইছে মোৰ বন্ধু তেখেত কিছু ডাঙৰ যদিও বন্ধু আছিল তেখেত ঢুকাইছিল আৰু মানে তেওঁৰ আত্মা থকা বুলি কৈ বহুতে ইয়াতে কিবা কন্দা বা হাঁহা বা কিবা এটা গণ্ডগোলীয়া পৰিৱেশ এটা পায় বেছি সময় থাকিব নালাগে আৰু আমি যাওঁ নেকি একদম পুরা ভয় খাই ফালে এনেকে আছে একো ভয় নকৰিবা শুনিছা একো ভয় নকৰিবা আরে একো ভয় নকৰিবা এই ভাই একো ভয় নকৰিবা এই সৰু সৰু বাচ্চাই আছে দেখা নাই এই তহঁতেতো আগলে আগে পিছে শুমি পোৱা নাই মানে আজি আমি চবে একে লগ হৈ কাৰণেহে গৈছো আমি নহলে আজি যাব তো আজি ভাগ্য ভাল আমি কিবাকে বাচি আহিছো আৰু ইয়াৰ পিছত মানে যিহেতু মানে ইয়াতে মানে কি হৈছে ধন কুবেৰে বোলে তাতে পইচা পুতি ৰৈছে নে কি পুতি ৰৈছে গাঁৱৰ মানুহে তাকে কয় আমাৰ আইতাহঁতেও কয় এদিন তাতে খুন্দিম আহি আহিবা সোনকালে ঘৰত যাওঁ পাই কৰিছা ন যদি এইখিনি মায়ে গম পায় মোকতো গালি পাৰিবই মানে তোমাকতো গালি পাৰিবই মোক কি কৰে ঠিক নাই কিবাকে তাৰ পৰা বাচি ফালে আহিলো আৰু সেনেকুৱা জেগাত মানে ৰাতি যোৱাটো বহুত বেছি ভয়ানক মানে সেইকাৰণে আমি কোনো মানুহ গাঁৱৰ কোনো মানুহ তাতে ৰাতি নাযায় কিন্তু আমি ভিডিঅ' এটা কৰিম বুলি কি আছে ৰহস্যটো উদঘাটন কৰিবৰ কাৰণে আমি তাতে গৈছিলোঁ আৰু সকলোবোৰ মানুহ গৈছিলে সেইকাৰণে বহুত বেছি ধন্যবাদ যিবিলাকে আমাৰ লগত গৈছিলে আৰু এওঁ একদম পূৰা ভয়তে আছে কেনেকুৱা বেছি ভয় লাগিছে নেকি মানে যোনটো আপোনালোকক জেগাটো দেখালোঁ সেইখন ঘৰ মানে এওঁলোকৰ মামাকৰ ঘৰ হয় মানে আমাৰ মামাহঁতৰ ঘৰ হ'ব মোৰ শহুৰাৰ ফালৰ মানে মাৰ মাকৰ ঘৰ আৰু চ' তাত মানে আগতে মানুহ আছিলে কিন্তু তাতে অকণ কিবাকিবি জেগাটো বেয়া হয় সেইকাৰণে তিনিঘৰ আছিলে তিনিঘৰ গোটেইখিনি এতিয়া গোটেই তিনিঘৰটো মানে এতিয়া বেলেগ বেলেগ জেগাত উঠি গৈছে এতিয়া কোনো মানুহ নাথাকে আৰু আগৰ পৰাই কিবাকিবি আছে ন সেই জেগাটো আগৰ পৰাই আছে আৰু এতিয়া সেই জেগাখিনি মানে ফুট বাংলা টাইপ হৈ গৈছে যিহেতু কোনো মানুহ নাথাকে সৰু বহুতকেইটা ঘৰ আছিলে তাৰপিছত ভাঙি ভাঙি আধা কিছুমান ভাঙিলে তাৰপিছত সেনেকৈ মানুহ কোনো নাযায় নাযায় একদম বেয়া হৈ গ'ল অৱস্থাটো যোনখন মানে আপোনালোকক দেখাইছিলো পথাৰ টাইপ মানে খালী জেগা এটা সেইখিনি বহুত ভয়ানক জেগা মানে এতিয়া অহাৰ পিছতে শাহুমাক কলো কথাখিনি এনেকে গৈছো চ' মায়ে কৈছে সেনেকুৱা মানে বহুত গালি পাৰিছে আৰু যে ইমান বেয়া জেগাত ইমান ৰাতি কিয় গৈছে এনেকে আৰু মানে কৈছে আৰু যাতে নেক্সট টাইম যাব মানা কৰিছে কাৰণ সৰুৰ পৰা মাহত মানে তাতে বহুত কমকে হৈ পাইছে কমকে গৈছে আৰু আপোনালোকক বাৰু কেতিয়াবা দিনত যদি যাওঁ সেই জাগাখিনি বাৰু কেতিয়াবা দেখাই দিম বাৰু কেনেকুৱা বহুত ভয়ানক মানে চাৰিওপিনে জংঘল থাকে মানে মই সঁচাকে কৈছো মানে এইটো অকল ভিডিঅ' বুলি কোৱা নাই মানে সেই জেগাখিনিত গ'লে আপোনালোকে কিবা এটা ফিল কৰিব মানে জেগাটো এনেকুৱা লাগে ন কিছুমান জেগা থাকে যোনবোৰ যোৱাৰ লগে লগে আপোনালোকৰ এটা ফিল হয় যে সেই জেগাখিনি বেয়া হয় আৰু তাতে মানে মানুহবোৰো তাতে মানে শ্মশান টাইপো হয় সেই চাইডত আৰু আমাৰ ইপিনে ৰকীয়ে আজি ৰাতিপুৱা ৰাতিপুৱাই আমাৰ আইফোনৰ চাৰ্জাৰডাল কাটি পিনে ধ্বংস কৰি দিছে বহুত ভাল পাইছোঁ বাবা তোমাৰ এইটোৱে কাম মোৰ আইফোন কাটবা চাৰ্জাৰ কাটবা আৰু চোৰ আহিলে ৰাস্তাটো দেখাই দিবা ক'ত খা ক'ত বস্তু পাই তোমাৰ একো কাম নাই এটা কাম কৰা আমাৰ ওচৰৰ শ্মশানখনত যাই চাই আহোঁ নেকি বাপৰে যি ভয়ানক জেগা এনেকুৱা জেগাত আৰু মই কেতিয়াও নাযাওঁ দেই ভূতৰ কথা পাতি থাকোঁতে থাকোঁতে আজি বাৰটা এটামান বাজিল আৰু এওঁ যি ভয় খাইছে এওঁক মই আৰু ভয় খুৱাম মজা প্ৰেংক এটা কৰিম বঢ়িয়াকৈ সেন্দুৰ চেন্দুৰ ইয়াতে বনাই লৈছোঁ এইবিলাক এনেকৈ বনাই লৈ মজা এটা কৰি আছোঁ এওঁ বাথৰুমত যাব ন বহুত বেছি ভয়ানক হ'ব মানে এইটো লুকাই থৈ দিব লাগিব আগতে
কোনে থাকিব পাৰে কিয় থাকিব লাগে খন ধুব হে ভুলেছি ভুলেছি ভুলেছি